আমি কি পাঠ করিম দৃষ্টান্তর এর লেখক কোন দৃষ্টান্ত কবিতাটোর লেখক কোন হরকৃষ্ণ ডেকা আমি প্রথমতে অকমান লেখকৰ জীৱনীটো আমি পাঠ কৰি লৈছো তাৰপিছত আমি এলেকে কবিতাটোৰ মাজলৈকে যাম হরকৃষ্ণ ডেকাৰ জন্ম হৈছিল 1943 চনত ল'ৰালিটো তিনিচুকীয়াত কটায় 1979 চনত মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হৈ কটন কলেজত পঢ়িবলৈ লয় গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা 1965 চনত ইংৰাজী বিষয়ত এম এ পাছ কৰে গুৱাহাটী কমাৰ্চ কলেজত অধ্যাপনাৰ চাকৰি জীৱন আৰম্ভ কৰা ডেকাৰূপে ভাৰতীয় আৰক্ষী সেৱাত যোগদান কৰি আৰক্ষী সঞ্চালক হিচাপে অৱসৰ লয় হরকৃষ্ণ ডেকা চেণ্টিনেল কাকত গৰিয়েছি আলোচনীৰো সম্পাদক আছিল তেওঁ ৰাতিৰ শোভাযাত্ৰা আন এজন সি স্কেয়াৰ আদি কবিতাৰ পুথি গল্প আৰু কল্প মধুসূদনৰ দলং বন্দিয়াৰ মৃত্যুদণ্ড আদি গল্প পুথি ৰচনা কৰিছিল তেওঁৰ একমাত্ৰ উপন্যাস হ'ল আগন্তুক ইয়াৰ বাহিৰেও কেইবাখনো পুথি অসমীয়া ভাষালৈ অনুবাদ কৰে আমি কবিতাটো পঢ়াৰ আগতে কবি পৰিচয়টোত আমি কি কাৰণত গুৰুত্ব দিওঁ যে যিজন ব্যক্তিয়ে আমাক দশম শ্ৰেণীৰ পাঠ্যক্ৰমলৈকে এটা সুন্দৰ কবিতা দিছে সেই মানুহজনৰ যিটো জীৱনী সেই জীৱনীটো আমি জনাটো আচলতে দৰকাৰ তেওঁ কি আছিলে যে তেওঁ আচলতে তেওঁ মানুহজন কোন আছিলে বা কি আছিলে তেওঁ পঢ়া শুনা কিমান আছিলে এতিয়া তেওঁ শেষত গৈ বিভিন্ন চাকৰি কৰি আহি আহি আমাক কি হ'ল আৰক্ষী সঞ্চালক হিচাপে অৱসৰ লয় আৰক্ষী সঞ্চালক মানে তোমালোকে বুজি পাইছা ডি জি পি ডিৰেক্টৰ জেনেৰেল অফ পুলিচ এটা আৰক্ষী বিভাগৰ সৰ্বোচ্চ পদ গতিকে এইটো এটা আমি কবি পৰিচয় দিয়াৰ লগে লগে এই কবি পৰিচয়টোতো আমি অকণমান গুৰুত্ব দিম এইটো কাৰণে এজন স্বনামধন্য ব্যক্তি এজনৰ যদি জীৱনীয়ে আমাক যাতে অনুপ্ৰাণিত কৰে সেই ব্যক্তিজনে যিটো কবিতা আমাক দিলে সেই কবিতাটোত তেওঁ ভাৱ প্ৰকাশ কৰা তেওঁ যিটো ভাৱ প্ৰকাশ কৰে সেইটো হ'ল পাঠ্যপুথিৰ অন্তৰ্গত কিন্তু তেখেতৰ জীৱনীয়েও আমাক যাতে ল'ৰা ছোৱালীবিলাকক অনুপ্ৰাণিত কৰিব পাৰে সেই কথাটো আমি মন দিব লাগিব এতিয়া তেওঁ লিখা এই কবিতাটো হ'ল দৃষ্টান্তৰ আমি প্ৰথমতে দৃষ্টান্তৰ কবিতাটো এবাৰ বাৰ পাঠ কৰি দিছোঁ 25 বছৰ আগতে এই ঠাইতে এজনক লগ পাইছিলোঁ আলি কেঁকুৰিটো আছিল কেঁচা সময়টো আছিল গধূলি তেওঁ নঙলামুখত বিচাৰি ফুৰিছিল নিজৰ ঘৰৰ পদূলি এটা পদা ঘৰ আকাশ ঘিয়াই কেইজোপামান কাকিনী তামোল ঘৰৰ দাঁতিত আগুলি বাঁহৰ নমিত নমস্কাৰ পূৰ্ণজনৰ লণ্ঠনৰ পোহৰতো কুকুৰি কণা মানুহজনে নিজৰ ঘৰ বিচাৰি পোৱা নাছিল ওচৰত সহায় সাৰথি কেও নাছিল মই যেতিয়া হাতত ধৰি তেওঁ আগুৱাই দিছিলোঁ কৈছিল বৰ শান্তিত আছোঁ এই বজাৰতে আজি এই ঠাইতে লগ পালোঁ আৰু এজনক বৃদ্ধ নুব্জ দেহ বয়সৰ চিন নোহোৱা হ'লে মুখত 25 বছৰ আগৰ হাইলাস সাজ হাতমহলীয়া ঘৰৰ বাহিৰত তেওঁ ৰৈ আছিল ওচৰে পাজৰে আন কেইবাটাও অট্টালিকা এটাতকৈ আনটো ৰূপচৰা সন্ধ্যাভাগৰ বহুত পাছতো মানুহ পিয়াপিটি ফুৰিছিল চশমাৰ তলেৰে সন্দেহেৰে চাই তেওঁ সুধিলে হেৰা অচিনাকি মানুহজন তোমাক কি লাগে হে ইয়াত ভাড়াঘৰ বিচাৰি আহিছা এই কুবেৰৰ মহলাত ক'ত পাবা আৰু পালেও কি শান্তিত থাকিবা ইয়াত মৰিলে দাহ কৰিবলৈ এজন মানুহ নাই জখৰ পোৱালীহঁতে কাক কোনে চিনি পায় এইবুলি কৈ তেওঁ সাতমহলীয়া ঘৰৰ ভিতৰলৈ সোমাই গ'ল এই কংক্ৰিটৰ হাবিখনত তেওঁ বিচাৰি নাপালোঁ আৰু বৰ অশান্তিৰে উভতি আহিলোঁ তোমালোকে নিশ্চয় অকণমান হ'লেও ধাৰণা কৰিব পাৰিছা যে এই কবিতাটোত কি ক'ব খুজিছে কবিয়ে এটা আধুনিক কবিতা এটা আৰু আধুনিক কবিতাটোৰ মাজেৰে এই কবিতাটো আমি প্ৰথমতে এটা সম্যক আমাৰ ধাৰণাত আহিছে যে বৰ্তমান আমাৰ সমাজখনৰ দুটা ছবি ইয়াতে দাঙি ধৰিছে তেওঁ 25 বছৰ আগৰ ঘটনা এটা কৈছে আৰু পিছত কি কৈছে 25 বছৰ পিছৰ ঘটনা এটা কৈছে এই দুটা ঘটনাৰ লগত কি সামঞ্জস্য আছে সেই সামঞ্জস্যৰ ওপৰত নিৰ্ভৰ কৰি আমাৰ বৰ্তমান সমাজখনৰ কথা তেওঁ ক'ব বিচাৰিছে 25 বছৰ আগত আমাৰ সমাজখনৰ ধ্যান ধাৰণা চাল চলন কি আছিলে আৰু 25 বছৰ পিছত আমাৰ সমাজখনৰ ধ্যান ধাৰণা বা সামাজিক ৰীতি নীতি মানুহৰ প্ৰতি মানুহৰ যি
ব্যৱহাৰ এই বিলাক কেনেকুৱা ধৰণৰ হল এই কথাখিনি তেওঁ কব কৈছে সেই কাৰণে কবিতাটো নাম দিছে কি দৃশ্যান্তৰ দৃশ্য মানে হল কি এটা ছবি এখন এটা ছবি হে ঘৰৰ পিছত আন এটা ছবি তাৰ মানে ইয়াতে দুটা ছবি ৰাখি ধৰিছে আমি জেনেকে কি হয় যেতিয়া আমি ভাম্যমান থিয়েটাৰ নাটক বিলাক চাই থাকো তেতিয়া কি হয় এটা দৃশ্যৰ পিছত এটা দৃশ্য গৈ থাকে নহয় এনেকে এনেকে ছয় সাতটা আঠটা নটা দৃশ্যৰ পিছত নাটকখন কি হয় শেষ হৈ যায় গতিকে প্ৰথম দৃশ্যৰ লগত শেষৰ দৃশ্যটোৰ নিশ্চয় কিবা সামঞ্জস্য থাকে গতিকে ঠিক তেনেকুৱাকৈ এই দৃশ্যান্তৰ কবিতাটোত প্ৰথম দৃশ্যৰ লগত প্ৰথম যি লিখিছিল সেইটোৰ লগত আমাৰ দ্বিতীয় ভাগত তেওঁ যিটো লিখিলে বা বৰ্ণনা কৰিলে সেইটোত সামঞ্জস্য আৰু অসামঞ্জস্য কি আছে তাক আমি আলোচনা কৰিম পঁচিছ বছৰ আগতে এই ঠাইতে এজন মানুহক লগ পাইছিলোঁ তেওঁ তাৰমানে এডোখৰ নিৰ্দিষ্ট ঠাইৰ কথা কৈছে সেই নিৰ্দিষ্ট ঠাইখিনিত তেওঁ পঁচিছ বছৰ আগত গৈছিলে আৰু সেই নিৰ্দিষ্ট ঠাইখিনিৰ ওপৰতে ভিত্তি কৰি তেওঁ কবিতাটোৰ যিটো সাৰাংশ তেওঁ কবিতাটোৰ জৰিয়তে আমাক যিখিনি ক'ব খুজিছে সেই কথাখিনি ক'ব আলি কেঁকুৰিটি আছিল কেঁচা তেতিয়া তেওঁ যিখিনি ঠাইত গৈছিল তাতে এটা আলি কেঁকুৰি কেঁকুৰি মানে হ'ল আমাৰ ভাঁজ যিটো সেই ভাঁজটো আছিল কেঁচা তাৰমানে তেতিয়া পকা ৰাস্তা তাত নাছিল কেঁচা ৰাস্তা আছিলে সময়টো আছিল গধূলি আৰু তেতিয়া সময় আছিল কি গধূলি সময়ত তেওঁ নঙলামুখত বিচাৰি ফুৰিছিল নিজৰ ঘৰৰ পদূলি এজন মানুহৰ তেওঁ বৰ্ণনা দিব খুজিছে যে সেই মানুহজনক নঙলামুখ মানে কাক কয় আমাৰ ঘৰৰ যিখন পদূলিমুখে তাকে নঙলা বুলি কয় আগতে আমাৰ নঙলামুখত কি আছিল দুয়োফালে দুটা বাঁহৰ খুঁটা পোতা থাকে মাজি দি এডাল বাঁহৰ মাৰি দিয়ে যি তেনেকুৱা ধৰণৰ ঘৰবিলাকত আমাৰ ৰাখিছিল দুৱাৰমুখা আজি কি হ'ল আমাৰ সেই ঘৰবিলাকত সেই আগৰ সেই নঙলা নাই এতিয়া আমাৰ সকলোৰে চাৰিওফালে পকা ৱাল হ'ল আৰু সন্মুখত কি হ'ল আমাৰ লোহাৰ দুৱাৰ হ'ল লোহাৰ গেট হ'ল আইৰণ গেট হ'ল নহয়নে লোহাৰ গেট হ'ল গতিকে তেওঁ পঁচিছ বছৰ আগত এই নঙলা শব্দটো নঙলামুখত বিচাৰি ফুৰিছিল নিজৰ ঘৰৰ পদূলিত তাৰমানে নঙলামুখ হ'ল কি মোৰ ঘৰৰ এইখিনি ঠাই এই সন্মুখৰ ঠাইখিনিয়ে ধৰা এই ঠাইখিনিত মই যেন যিটো ৰাস্তাৰে মই ঘৰলৈকে সোমাই আহিব পাৰোঁ সেই ৰাস্তাটো তেওঁ বিচাৰি ফুৰিছিল কিহৰ কাৰণে এটা প্ৰজাঘৰ তেওঁৰ এটা প্ৰজাঘৰ আছিল তেতিয়া প্ৰজাঘৰ কাক কয় আমাৰ তেতিয়া খেৰী ঘৰ আছিল বা সৰু ঘৰ আছিল সেইবিলাক বুলি কয় প্ৰজাঘৰ বুলি কয় আকাশ দিয়াই কেইজোপামান কাকিনি তাতে কি আছিল কাকিনি তাব তাতে থকা সেই তাৰমানে যিটো পৰিৱেশ সেই সময়ৰ পঁচিছ বছৰ আগৰ পৰিৱেশটো তেওঁ বৰ্ণনা কৰি গৈ আছে যে সেই আলি কেঁকুৰিত থকা ঘৰটো কি আছিল এটা সাধাৰণ ঘৰ প্ৰজা ঘৰ এটা সাধাৰণ ঘৰ এটা আৰু লগতে সেই ঘৰৰ চাৰিওফালে কি আছিলে যে তেওঁ কৈছে আকাশ দিয়াই কেইজোপামান কাকিনি তাব আমাৰ ঘৰবিলাকত কি থাকে তোমালোকে এতিয়া চহৰত জন্ম পাইছা সেই কিছুমান হয়তো গাঁৱৰ কথা তোমালোকে উপলব্ধি কৰিব নোৱাৰিব পৰা আমাৰ গাঁৱত থকাবিলাক উপলব্ধি কৰিব পাৰিব চহৰতো যিবিলাকৰ নেকি এই ধৰণৰ আমাৰ তামোল পাণৰ বাৰী আছে সেইবিলাকে নিশ্চয় গম পাব কাকিনি তামোল মানে হ'ল ওখ তামোল গৈ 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 তামোল লাগিলেগৈ এটা সময়ত যেতিয়া বহুত ওখ হৈ যায় আৰু ওখ হোৱাৰ পিছত যেতিয়া তামোল যেতিয়া কমকৈ লাগে তামোলৰ কমকৈ লাগা হয় ওপৰলৈকে তাক কাকিনি তামোল বুলি কয় আৰু কাকিনি তামোল থকা মানে আগতে মানুহবিলাকখন ঘৰৰ সৌন্দৰ্য বুলি কৈছিল মানে এটা আমাৰ আছে যে আগফাল শুৱনি কাকিনি তামোল বুলি কৈছিল মানে আগফালত যদি ঘৰৰ সন্মুখত যদি কাকিনি তামোল থাকে তেতিয়া ঘৰখন শুৱনি হয় বুলি কৈছিল তাৰমানে এটা প্ৰাকৃতিক পৰিৱেশ এটা আছিল বা এটা আমাৰ গাঁৱলীয়া জীৱনৰ যি কথা আছিলে সেই গাঁৱলীয়া জীৱনটো তাতে প্ৰস্ফুটিত হৈছিল তেতিয়া এই কাকিনি তামোল থকাৰ লগে লগে ঘৰৰ দাঁতিত আগলি বাঁহৰ নমিত নমস্কাৰ তোমালোকে নিশ্চয় ইয়াতে বাঁহৰ গছ দেখিছা বাঁহৰ গছবিলাক যিমানে ওখ হৈ যায় বাঁহৰ ৰাতিটো কি হৈ যায় লাহে লাহে ভাঁজ খাই যায় এই ভাঁজ খাই যোৱাৰ লগে লগে কি হয় এটা আমি নমস্কাৰ দিয়াৰ নিচিনা নহয়নে আমি এজন মানুহক যেতিয়া নমস্কাৰ দিওঁ তেতিয়া কি কওঁ অকণমান ডিঙিটো আমি তলমূৰ কৰি তললৈ মূৰ কৰি আমি ডিঙিটো আমি নমস্কাৰটো দিওঁ বুকত হাত থৈ তললৈ নমস্কাৰ কৰি দিওঁ ঠিক তেনেকুৱাকৈ তেওঁৰ ঘৰৰ পদূলিমুখত থকা বা তেওঁৰ ঘৰৰ চাৰিওফালে থকা সেই বাঁহ গছজোপি এনেকুৱা ধৰণে হালি আছিল যেন নমস্কাৰহে দি আছিলে মানুহক তাৰমানে মানুহে বাঁহৰ গছেহে বাঁহ মানে নমস্কাৰ দিছিল তাৰমানে এটা পৰিৱেশটো তোমালোকে মন কৰিবা যে সেই আজি পঁচিছ বছৰ আগত তাৰমানে পঁচিছ বছৰ বুলি যদি কৈছে আমাৰ গাঁৱলীয়া জীৱনৰ আগৰ পৰিৱেশ এটাৰ ধুনীয়া সুন্দৰ বৰ্ণনা এটা তেওঁ দিছে যে আমাৰ সেই সময়ৰ যিখন জনজীৱন কেনেকুৱা আছিল আমাৰ গাঁৱলীয়া জীৱন কেনেকুৱা আছিল আমাৰ সাধাৰণ জীৱন কেনেকুৱা আছিল যে আমি কেনেকৈ বাস কৰিছিলোঁ আৰু সেই বাস কৰা
যিখন পৃথিবী আছে এই পৃথিবীখন কি হল সময়ৰ লগে লগে আমাৰ পৰিৱৰ্তন হৈ আছে তোমালোকে কৈছা সময়ৰ লগে লগে সব কথাই পৰিৱৰ্তন হৈ আহে গদে কলে কি নমিত নমস্কাৰ যেন নমস্কাৰ দি আছে এই বাহৰ আগুদি বিলাকে পূর্ণজনৰ লন্ঠনৰ পোহৰতো কুকুৰি কণা মানুহজনে নিজৰ ঘৰ বিচাৰি পোৱা নাছিল পূর্ণজন আছিল পূর্ণিমা জোন পোহৰ হৈ আছে পৃথিৱীখন সন্ধিয়া মই পৃথিৱীখন পোহৰ লন্ঠন মানে এবিধ চাকি জাতীয় মানে লেম জাতীয় বস্তু এইটো পোহৰ য'ৰ পৰা ওলাই পোহৰতো কুকুৰি কণা মানুহজনে নিজৰ ঘৰ বিচাৰি পোৱা নাছিল যে তেওঁৰ ঘৰটো কোনটো তেওঁ বিচাৰি পোৱা নাছিল কুকুৰি কণাবিলাকে সন্ধিয়া সময়ত দেখা নাপায় নহয় আকৌ সন্ধিয়া যেতিয়া পাৰ হৈ যায় তেতিয়া দেখা পায় মানে কুকুৰি কণা মানুহবিলাকে সন্ধিয়া সময়ত দেখা নাপায় গতিকে সেই সময়খিনিত তেওঁ নিজৰ পৰিৱেশ যোগে বিচাৰি ল'ব পৰা নাছিল আৰু চোৱা সেই সময়ত কি আছিলে তাৰমানে তেওঁ সহায় কৰিব পৰা মানুহো তাতে নাছিলে ওচৰত সহায় সাৰথি কেউ নাছিলে তাৰমানে তেওঁ ওচৰত যে এজন কুকুৰি কণা মানুহে ঘূৰি আছে ইফালে গৈছে সিফালে গৈছে তাৰমানে ইমান নিৰ্জন ঠাই যে তাত তেওঁ সহায় কৰিব পৰা মানুহ নাছিলে অকল তেওঁ পতা ঘৰটোলৈ সেই কাকিনী তামোলকেইডাল লৈ বা সেই বাঁহ গছ জুপি লৈ এটা অতি শান্ত পৰিৱেশত তেওঁ তাত বাস কৰিছিল মই যেতিয়া হাতত ধৰি কওঁ ধৰি তেওঁ আগুৱাই দিছিলোঁ কৈছিল তাৰমানে তেতিয়া কবিয়া কৰিছিল যে সেই মানুহজনক লগ হৈ হয়তো সুধিছিল যে তুমি ক'লৈ যাব খুজিছা বোলে ঘৰলৈকে যাব খুজিছা তেতিয়া তেওঁ হাতত ধৰি তেওঁ পদুলিমুখলৈকে লৈ গৈছিল বা ঘৰলৈকে আগুৱাই দিছিল দি কৈছিল তেতিয়া মানুহজনে কি কৈছিল বৰ শান্তিত আছোঁ এই প্ৰজাতিত এইখিনিয়ে হ'ল আমাৰ মন কৰিবলগীয়া বহুত মন কৰিবলগীয়া কথাখিনি বৰ শান্তিত আছোঁ এই প্ৰজাতিত এই প্ৰজা ঘৰটি যদিও হয় ইয়াতে যদিও বেলেগ অত্যাধুনিক কোনো বস্তু নাই কিন্তু এইটোত থাকিয়ে বহুত শান্তিত আছোঁ এতিয়া আৰু সেই সময়ৰ পৰিৱেশটো হৈছে আমাৰ অসমৰ জনজীৱনৰ এই গাঁৱলীয়া জীৱনৰ কথাই যদি কওঁ বা আমি চহৰীয়া জীৱনৰ কথাই কওঁ আমাৰ এসময়ত আমাৰ কি হৈছিলে কি আছিলে সেই কথাখিনি ইয়ালৈকে তেওঁ ধুনীয়াকৈ ক'লে বৰ শান্তিত আছোঁ এই প্ৰজাতিত তাৰমানে তেওঁ পৃথিৱীৰ কোনো অশান্তি যেন সেই মানুহজনৰ নাই যদিও তেওঁ পদুলিমুখটো উলিয়াব পৰা নাছিল তেওঁৰ অসুস্থতাৰ কাৰণে তেওঁৰ মনত কিন্তু কোনো অশান্তি নাই এটা শান্তিৰ পৰিৱেশত শান্ত মনে তেওঁ ধুনীয়াকৈ প্ৰকৃতিৰ লগত মিলি আছিল আজি সেই ঠাইতে লগ পালোঁ আৰু এজনক তেওঁ 25 বছৰ পিছত কবিয়ে যেন আকৌ সেই ঠাইখিনিলৈকে গ'ল এই একেখিনি সেই কেঁকুৰি থকা ঠাইলৈকে গ'ল যাওঁতে কি হ'ল তাতে তেওঁ লগ পালে কা বৃদ্ধ নুব্জদে নুব্জ মানে হ'ল কুজা মানুহ মানে বৃদ্ধ বয়সস্থ কুজা মানুহজন তাতে লগ পালে বয়সৰ চিহ্ন হোৱা হ'লে মুখত 25 বছৰ আগৰ হাইলা সাজ তাৰমানে 25 বছৰ আগত তেওঁ যিজন মানুহ লগ পাইছিলে সেইজন মানুহকে তেওঁ তাত লগ পাইছিল লগ পাই উঠি বয়সৰ চাপ কৰাৰ লগে লগে হয়তো তেওঁৰ বয়সে এতিয়া চুলি পকিছে বা চুলি দাড়ি পকিছে বা ছাল সোঁতৰোৱা সোঁতৰি পৰিছে এনেকুৱা ধৰণৰ সলনি হৈছে বয়সৰ লগে লগে কিন্তু তেওঁৰ মুখৰ যিটো সাজ সেই 25 বছৰ আগৰ মুখৰ সাজটো নোহোৱা হোৱা নাই সেই সাজটোৱেই আছে তাৰমানে আমাৰ মানুহবিলাকো কি হৈছে তুমিয়ে ধৰা এতিয়া ল'ৰা অৱস্থাত আছা তোমালোকে যিমান বয়স বঢ়াৰ লগে লগে বাকী তোমালোকৰ শৰীৰৰ অৱয়ব বিভিন্ন ধৰণে সলনি হৈ যাব বৃদ্ধাকালত হয়তো দাড়ি চুলি পকিব দাঁত ভৰিব চকুৰে কম দেখা হ'বা কিন্তু তোমাৰ মুখৰ যিটো সাজ সেই মুখৰ সাজটো কেতিয়াও কি হয় সলনি হৈ নাযায় সেই কথাটো কৈছে তাৰমানে সেই মানুহজনে যিজন মানুহক তেওঁ 25 বছৰ আগত এটা শান্ত পৰিৱেশত পাইছিল এটা গাঁৱলীয়া পৰিৱেশত পাইছিল সেই পৰিৱেশত এই মানুহজনক তেওঁ লগ পাইছিল বয়সৰ চিহ্ন হোৱা হ'লে মুখত 25 বছৰ আগৰ ঠাই দেখা যদি তেওঁ সেই বয়স নহ'লহেঁতেন আগত যদি তেওঁ সেই সময়ত যদি 60 বছৰ আছিল তেতিয়া কিমান হ'ল 60 যোগ 25 85 বছৰ হ'ল গতিকে এই 85 বছৰ বয়সতো বাকী তেওঁৰ সলনি হৈছে কিন্তু তেওঁৰ মুখৰ যিটো সাজটো আছে তাৰমানে তেওঁ সেই মানুহজনক পুনৰ লগ পালে সেই মানুহজনে হয়তো তেওঁক চিনি পোৱা নাই মানুহজনে তেওঁক চিনি পোৱা নাই সেইজন মানুহে যে তেওঁক যে বাটটো দেখুৱাই দিছিল এটা সময়ত সেই মানুহজনক তেওঁ চিনি পোৱা নাই কিন্তু কবিয়ে সেই মানুহজনক চিনি পাইছে যে সেই মই 25 বছৰ আগত লগ পোৱা সেই মানুহজনে এইখিনিতে তেওঁ এতিয়া পাৰ্থক্যটো হ'ব যে আমাৰ পুৰণি যিটো কথা আছিলে সেই সময়ৰ চাল চলন সেই সময়ৰ পৰিৱেশ সেই সময়ৰ আমাৰ জীৱন নিৰ্বাহ প্ৰণালী আৰু বৰ্তমান জীৱন নিৰ্বাহ প্ৰণালী বা বৰ্তমান সুখ স্বাচ্ছন্দ্য কেনেকুৱা সেইখিনি তেওঁ লাহে লাহে এতিয়া কৈ আহিব সাত মহিলাৰ ঘৰৰ বাহিৰত তেওঁ ৰৈ আছিল তেওঁ ক'ত ৰৈ আছিল এটা সময়ত যিজন মানুহে প্ৰজা ঘৰত আছিল সেই মানুহজন এতিয়া ক'ত আছে
hat mohilya ghoror sonmukhot roi ase osore bazar an kebato ottalika etat koi antur usora ei thai kini je teo thoka ghotue hat mohala ghor heite kiman dangor ottalika baba kintu kakha bazar tenekua ottalika aru ase sei bila etutke ei hat mohile etutke aru beshi bhal laga ei thai kini te aru mane beshi bhal laga etat koi antur usora jodi sai jao itu ঘৰত কে হিতু ঘৰ আৰু দুনিয়া হিতু ঘৰত কে এটো ঘৰ আৰু দুনিয়া আমাৰ চহৰ বিলাকত তোমালোকে দেখিছেন আমাৰ চহৰ বিলাক কেনে কৈছে গাঁও ভাঙি হাবি জংগল কাটিয়ে তো চহৰ বিলাক হৈছে এটা তোমালোকে ধৰা ঘৰ নতুন পাৰা এটা সময় তোমালোকে নতুন পাৰা ঘৰখন আৰু বা এতিয়া ঘৰখন ঠাইখন আৰু এতিয়া ঠাইখন তোমালোকে ভাবা তোমালোকে যেতিয়া হুৰু আছিল তেতিয়া কি দেখিছিলা আৰু এতিয়া কি দেখিছা গদিকে তাতে যদি কিবা গছ গছনি আছিল হাবি জঙ্গল আছে সেই হাবি জঙ্গল বিলা আমাক কি কইলে কাটি কুটি হেবলা মহা পরিতাতে ধুনিয়াকে কিছমান ঘর বনালে ঘর বনার লগে লাগে আগতে আছে প্রাকৃতিক সৌন্দর্য এতিয়া কি আহিল হরর সৌন্দর্য এনেকুয়া ঘর সৌন্দর্য হইছে যে ইতুতকে হেতু সরা প্রকৃতির সৌন্দর্য তাতকে তুলনা এতিয়ার সৌন্দর্য তো বেলে ধরন এই যে পরিবেক্ত হলি নিও সেই কথাটো ইয়াত কইছে সন্ধ্যা ভগার বহুত পাছত মানুষ দিয়া বিধি ফুরিছিল আগতে গেছিল যেনে এই কেকুরিতে থকা সময় নির্জন ঠাই বুলি কৈছিল মানুহে নাছিল এইখিনি ঠাইতে ধরা এটা আগতে হাবি জঙ্গল আছিল এই হাবি জঙ্গল মানুহে নাছিল এতিয়া এই ঠাইখিনি সম্পূর্ণভাবে কি হল মানুহে পরিপূর্ণ হল সন্ধিয়ার লগে লগে এতিয়া আমার কি হল আমি যদি শহরখনতে চাও বা গাঁও বিলাকর আমি সব বিলাক চাও পরিবেশ বিলাক চাও তেতিয়া আমি কি দেখা পাও সন্ধিয়া হওয়ার পিছতো দুই তিনি ঘন্টা লাগে মাছ নবিলাক কি করে রাস্তা ঘুরাঘুরি করে থাকে তার মানে পরিবেশটো এটা জনবহুল পরিবেশ এটা গড়ি উঠিছে তেন মানুহবিলাকৰ দিন আৰু ৰাতি যিটো আগতে পাৰ্থক্য আছিল সেই পাৰ্থক্যটো যেন ক্ৰমান্বয়ে কমি গৈছে আগতে হল দিন হে হল সূৰ্য অস্ত হল মানুহ ঘৰে ঘৰে গুচি গল ঘৰত গৈ থাকিব ল'লে এতিয়া সূৰ্য অস্ত যোৱাৰ পিছতো ৰাতি হোৱাৰ পিছতো আন্ধাৰ নামি অহাৰ পিছতো মানুহে কিন্তু ৰাস্তাৰ পৰা গুচি নাযায় বা ৰাস্তাবিলাকত যে কিহৰ ব্যৱস্থা আছে তেতিয়া পোহৰৰ ব্যৱস্থা নাছিল এতিয়া লাইটৰ পোষ্ট হল পোহৰৰ ব্যৱস্থা হল দোকান বজাৰবিলাক আগতে হয়তো সন্ধিয়াৰ লগে লগে বন্ধ হৈছিল এতিয়া কি হল সন্ধিয়াৰ পিছতো ৰাতি 10:11টা বজালৈকে ডাঙৰ ডাঙৰ চিটিবিলাকত কি হয় গোটেই ৰাতিয়ে দোকান বজাৰবিলাক তাত চলি থাকে এইবিলাক গোটেই ৰাতিয়ে গতিকে এই যে দিন ৰাতিৰ যিটো পাৰ্থক্য আছিল সেই পাৰ্থক্যটো কথা কৈছে যে যেন ক্ৰমান্বয়ে নোহোৱা হৈছে সন্ধিয়া ভগাৰ বহু পাছত মানুহ কিয়া বুলি কৈছে তাৰমানে সন্ধিয়াটো যিটোৰ কাৰণে নেকি আমাৰ ঘৰত সোমোৱাৰ কথা আছিল আগতে সেই ঘৰত সোমোৱা কথাটো বৰ্তমান যেন নোহোৱা হৈ গৈছে সেই কথাটো কৈছে তাৰমানে মানুহৰ ব্যস্ততাটো ইমান বাঢ়িছে আমাৰ আগতকে মানুহৰ ব্যস্ততাটো তাৰমানে আমি 8টা 9টালৈকে যেতিয়া ঘৰলৈকে নোসোমাওঁ মানে কি তাৰমানে আমি ৰাতিপুৱাৰ পৰা সন্ধিয়াৰ লগে লগে আমাৰ কাম একো তাৰমানে আমাৰ ব্যস্ততাটো বাঢ়িছে হয়তো আমাৰ ব্যস্ততাটো বিভিন্ন কাৰণত বাঢ়িব পাৰে চাকৰি কৰাবিলাকৰ চাকৰি ক্ষেত্ৰত বাঢ়িব বা ব্যৱসায় কৰাবিলাকৰ ব্যৱসায়ৰ লগত সম্পৰ্ক থাকিব বা বাকী কিছুমান মানুহে ফুৰা চকা ইঘৰ ইঘৰ অলপ ফুৰা চকা কথা থাকিব বিভিন্ন কাৰণ যিবিলাক কাৰণৰ কাৰণে আমাৰ ব্যস্ততাৰ কাৰণে সন্ধিয়াৰ পিছতো ৰাস্তাত মানুহ ঘূৰি ফুৰে চশমা তলে সন্দেহেৰে চাই তেওঁ সুধিলে সেই মানুহজনে তেতিয়া আছিলে কি কুকুৰি গণা আছিলে তেতিয়া চকুদি দেখা নাছিলে সন্ধিয়া কিন্তু এতিয়া তেওঁ চশমা পিন্ধিছে আৰু এই চশমাৰ তলেৰে সন্দেহেৰে চাই তেওঁ সুধিলে এই কথাটো অলপ মন তাৰমানে আগৰ বুঢ়া মানুহবিলাকে কি কৰে যে বুঢ়া মানুহবিলাকৰ চশমাৰে চোৱাৰ যিটো দৃশ্য যিটো নমুনাটোও তেওঁ কৈছে যে চশমাৰে চাওঁতে আমি পোনে পোনে চাওঁ কিন্তু বুঢ়া মানুহবিলাকে কি কৰে চশমাযোৰৰ তলেৰে অলপমান চশমাযোৰ নমাই চায় তেতিয়া তেওঁ আৰু নেদেখাৰ কথা নাই তাৰ মাজতে তেওঁ মানুহজনৰ এই যে বয়সৰ চাপ পৰাৰ লগে লগে এজন মানুহৰ কি হ'ব পাৰে বা কি হয় সেই কথাখিনিও কিন্তু সুন্দৰকৈ ইয়াত বৰ্ণনা কৰিছে চশমা তলে সন্দেহেৰে চাই তেওঁ সুধিলে সন্দেহ কৰিলে এই মানুহজন কোন কিহৰ কাৰণে আহিছে আৰু এতিয়া আমাৰ ঘৰবিলাকতো তেনেকুৱা হয়নে নহয় আমাৰ এতিয়া আমি এটা অট্টালিকাত আছোঁ অট্টালিকাত থকাৰ লগে লগে আমাৰ মানুহ অহাৰ লগে লগে আমি সুধোঁ যে এইজন বা কিয় আহিছে কি আহিছে এনেকুৱা ধৰণৰ আমি প্ৰশ্ন কৰোঁ হেৰা অচিনাকি মানুহজন তোমাক কি লাগে হে ইয়াত বুঢ়াজনে সুধিছে তেওঁ চিনাকি নহয় যে ইয়াত কিহৰ কাৰণে তুমি আহিছা কি লাগে তোমাক ভাড়াঘৰ বিচাৰি আহিছা
এই কুবেরৰ মহলাত কোত পাবা আৰু ভালো কি হান্তি থাকিবা ইয়া এটা এই কথাটো হল আমাৰ বৰ্তমান যুগৰ বাস্তৱ জীৱনৰ এটা ঘটনা তেওঁ দাঙি ধৰিছে বৰ্তমান আমাৰ মানুহবিলাক কি হৈ থাকে অত্যালিকাত থাকে আৰু মানুহবিলাকৰ এতিয়া ধাৰণা কি আমি কেনেকে ধন গঢ়িব পাৰো কেনেকে আমি সম্পত্তি গঢ়িব পাৰো কেনেকে আমি এটা সুন্দৰ জীৱন আমি যাপন কৰিব পাৰো কেনেকে আমি খুব সুন্দৰ আমি থাকিব পাৰো সেইটো হল মানুহৰ চিন্তা হাত মহিলা ঘৰ এটাতো এজন মানুহৰ কাৰণে নালাগে সেই হাত মহিলা ঘৰটো বান্ধি যে আমি যেতিয়া ভাড়া দিম এটা মহলা ৰাখিলো বা দুটা মহলা ৰাখিলো আমি কি কৰিলো পাঁচটা মহলা আমি ভাড়া দিলো দিয়াৰ লগে লগে আমি পইচা পাম তাৰ মানে আমাৰ কি হল এই যে ইংৰাজীত যিটো মেটেলিষ্টিক ভিউ বুলি কয় আৰু আমাৰ অসমীয়াতকৈ বস্তুবাদী চিন্তাটো আমাৰ বেছি হৈ গ'ল যে আমি কেনেকে ধনী হ'ব লাগে কেনেকে পইচা গঢ়িব লাগে এই কথাটো আহিল গতিকে এই সাতমহলীয়া ঘৰটোত আজি তোমালোকে যদি গুৱাহাটী চহৰলৈকে যোৱা তেতিয়া দেখিবা গোটেইবিলাক এপাৰ্টমেণ্ট বুলি ক'ত থাকা বোলে আমি এটা অমুক এপাৰ্টমেণ্টত থাকো এটা এপাৰ্টমেণ্টত কিমান থাকে ত্ৰিছ ঘৰ পঁয়ত্ৰিছ ঘৰ ষাঠি ঘৰ পঁয়ষষ্ঠি ঘৰ পৰ্যন্ত মানুহ থাকে তাৰমানে এটা ডাঙৰ বিল্ডিং এটা বনাইছে অট্টালিকা বনাইছে তাতে কিমান ঘৰ ষাঠি ঘৰ পঁয়ষষ্ঠি ঘৰ মানুহ থাকে হয়তো কিছুমান ঠাইত তাতকৈও বহুত বেছি আছে ডাঙৰ ডাঙৰ যিবিলাক মহানগৰ আছে সেইবিলাকত আছে থাকাৰ লগে লাগে এটা ঘৰত যদি পঁয়ষষ্ঠি ঘৰ মানুহ থাকে সত্তৰ ঘৰ মানুহ থাকে ত্ৰিছ ঘৰ মানুহ থাকে বা পঁয়ত্ৰিছ ঘৰ মানুহ থাকে ভাবা এখন গাঁৱৰ নিচিনা হৈ আছে নহয় সেই অট্টালিকাটোত আৰু সেই অট্টালিকাটোত সেই গাঁৱৰ নিচিনা ঠাইখনত কিহৰ কাৰণে বনাইছে এইটো মানুহৰ থকা খোৱাৰ যাতে সুবিধা হয় একেলগে থাকিব পাৰে সেই সুবিধাটো বনাইছে লগতে কি হৈছে যে সেই ঘৰবিলাক যদি ভাড়া দিয়া যায় সেইবিলাকৰ পৰাও আমাৰ ধন উপাৰ্জন হয় তাৰমানে ধনৰ চিন্তাটো কি ধৰণে আমি ধনী হ'ব পাৰোঁ সেই চিন্তাটোও এই বস্তুবাদী মনৰ লগত মিলি গৈছে তাকে কৈছে সেই বুঢ়া মানুহজনে কৈছে যদি ভাড়া ঘৰ বিচাৰি আহিছা এই কুবেৰৰ মহলা মানে কি কুবেৰ কাক কয় আমি কুবেৰ কাক কওঁ যে দেৱতাবিলাকৰ যিটোৱেই ধন ৰখা গৰাকী আছে তাকে আমি কুবেৰ বুলি কওঁ কয় নহয় এই মস্ত কুবেৰ বুলি কয় এই বৰ কুবেৰ মস্ত কুবেৰ বুলি কয় তাৰমানে তাৰ বহুত ধন আছে ধন আছে যদি সেই ধনটো কি কৰক এই খৰচ নকৰে তেনে আগতে হ'ল কি দেৱতাবিলাকৰ যিটো ধন ৰক্ষক আছিল সেইটোকে কুবেৰ বুলি আছে তেওঁৰ হাতত গোটেই ধন সম্পত্তি সোণ ৰূপ এইবিলাক ৰখিয়াই আছে তেওঁ ক'ত পাবা আৰু পালো কি শান্তিত থাকিবা লগে লগে তেওঁ কৈছে ইয়াতেতো ইতিমধ্যে আমাৰ ঘৰবিলাকত সচৰাচৰ কি হৈ থাকে এই এপাৰ্টমেণ্টবিলাকত কি হৈ থাকে মানে পূৰা হৈ থাকে ৰুমবিলাক খালী হৈ নাথাকে তেওঁ বুঢ়া মানুহজনে কৈছে বুঢ়া মানুহজনৰ সেই উপলব্ধিটোৰ লগে লগে তোমালোকৰ আমাৰ বাস্তৱ জীৱনৰ বৰ্তমান সাম্প্ৰতিক কালৰ এটা প্ৰতিচ্ছবি হৰে কৃষ্ণ ডেকা দেৱে তাতে সুজাই তুলিছে যে ক'ত পাবা তাৰমানে এনেকুৱা হৈছে যে যিটো ঘৰ বনায় সেই ঘৰটো যেন কোনোদিনাখনেই খালী হৈ নাথাকে সেই ঘৰটো খালী হৈ থাকিবৰ কাৰণে সকাহে নাপায় গতিকে যদিও তুমি পোৱা এতিয়া পোৱা আশা নাই সেই মানুহজনৰ বক্তব্যৰ মাজেৰে আমাৰ বৰ্তমান কালৰ সাম্প্ৰতিক কালৰ যিটো প্ৰতিচ্ছবি সেই প্ৰতিচ্ছবিটো তেখেতে দাঙি ধৰিছে আৰু পালেও তাতে থাকি কি শান্তি পাবা তাৰমানে সেই ঘৰটোত থাকি শান্তি তাৰমানে কিয় শান্তি নাই বুলি কৈছে তাতে একেলগে বহুত মানুহ আছে যদিও ইঘৰ মানুহৰ লগত সিঘৰ মানুহৰ হয়তো চিনাকি নাই মাত বোল নাই ইঘৰে সিঘৰৰ লগত অহা যোৱা নকৰে থাকিবলগীয়া আছে নিজৰ কামত সদায় ব্যস্ত আছে আগতে আমি যেতিয়া গাঁৱত আছিলোঁ বা প্ৰাকৃতিক পৰিৱেশৰ মাজত আছিলোঁ তেতিয়া কি হৈছিল ইখন ঘৰৰ লগত সিখন ঘৰৰ সদায় এটা সম্পৰ্ক এটা আছিল আমি অহা যোৱা কৰিছিলোঁ এই যে অহা যোৱা কৰিলোঁ বা কেতিয়াবা আত্মীয়তাৰ ইঘৰৰ ঘৰত আমি সিঘৰে খোৱা বোৱা কৰিলোঁ আমাৰ কেতিয়াবা বিপদ হ'ল সেই বিপদৰ সময়ত আমি লগে লগে গুচি গৈছিলোঁ এই যেতিয়া অট্টালিকাৰ ভিতৰত যেতিয়া গোটেইবিলাক থকা হ'ল এই ষাঠি সত্তৰ ঘৰ মানুহ বা ত্ৰিছ পঁয়ত্ৰিছ ঘৰ মানুহ যিটো আত্মীয়তা সেই আত্মীয়তাটো ক্ৰমান্বয়ে কমি আহিল আমাৰ মাজৰ আত্মীয়তাটো কমি আহিল তাৰমানে ইয়াতে এই পৰিৱেশটো তেওঁ কেনেকৈ তেওঁ ফুটাই লৈ আহিছে চোৱা আগতে এটা পদাঘৰ আছিলে সেই পদাঘৰটো থাকিবৰ কাৰণে বৰ সুন্দৰ ঘৰ নহয় কিন্তু আমাৰ মানুহৰ আত্মীয়তা আছে এতিয়া অট্টালিকা হ'ল সুন্দৰ সুন্দৰ অট্টালিকা অত্যাধুনিক সুবিধা আছে কিন্তু মানুহৰ ধন সম্পত্তি ধন দৌলত যথেষ্ট হৈছে কিন্তু মানুহে ইজনৰ সিজনৰ প্ৰতি যেন মৰম নোহোৱা হ'ল ইজনে সিজনক মাত নিদিয়া হ'ল তাৰমানে মানুহৰ মাজত যেন এই যিটো শান্তি সুশান্তি সেই সুশান্তিটো কিয় নোহোৱা হ'ল মৰিলে দাহ কৰিবলৈ এজন মানুহ নাই যশৰ পোৱালিহঁতে
কাক কোনে চায় জফর পালি বুলি কি হইছে যে জফকে পাগল কি অপদেবতা বুলি কইছে এই যে ধনপতি বিলাক আগতে মানুহে আমাৰ তো ধারণা আগতে মানুহ বিলাকে ধনপতি বিলাক কি কৈছিল কলহত থৈ এই গোটা টকা আছিল ন ৰূপ টকা এগলা থৈ কি মাটি কুটি হৈছিল যাতে কোনাও নাপায় এতিয়া কি হত থৈ এতিয়া মানে স্টিল আলমিরা থাকে বা কাবার লকার থাকে এইবিলাকত থৈ দিয়ে যিমান স্টিল আলমিরা আছে সবকে গোদরেজ বুলি কয় কোম্পানি দিয়ে আসলে গোদরেজ কিন্তু স্টিল আলমিরা বুলি কলে আমার মানুষে আজিকালি কয় যে গোদরেজত থৈছো বুলি কয় কিন্তু গোদরেজটো হল এটা পার্টিকুলার কোম্পানি এটা এই কোম্পানিটোরে গোদরেজ আলমিরা আর বেলেগ বেলেগ কোম্পানি বেলেগ কিন্তু বেলেগ কোম্পানিবিলাক যদি উলিয়াইছে কিন্তু সেই কোম্পানিটোর কথা আমার নকয় স্টিল আলমিরা বুলি নকয় কি কয় ক'ত দিছে ক'ত দিছে চলি আছে বুলি কয় কিন্তু সেইটো বা বেলেগ কোম্পানীয়ে হয়তো আছে এই কথাটো কিন্তু নকয় তাৰমানে এটা সময়ত প্ৰথম গোদৰেজ যে এই মানে ষ্টিল আলমিৰাটো বাহিৰ গৈছিল ধুনীয়াকৈ আৰু সেই কথাটোৱে আমাৰ মনত কি হৈ গ'ল সদায় থাকি গ'ল গতিকে আগতে কি চাইছিল যে কলহত পুতি আগতে কলহত পুতি কলহত ভৰাই মাটিত পুতি থৈছিল আৰু সেইবিলাক কি কৈছিল যে কিছুমান অপদেৱতাই কিছুমান অপদেৱতাই ৰুকি থকা বুলি কৈছিল আৰু সেই অপদেৱতাবিলাককে আমাৰ কি বুলি কোৱা হৈছিল জপ বুলি কোৱা হৈছিল মৰিলে দাহ কৰিবলৈ এজন মানুহ নাই কিমান তাৎপৰ্যপূৰ্ণ কথা কৈছে তোমালোকে চোৱা অতি তাৎপৰ্যপূৰ্ণ কথা এটা কৈছে যে মৰিলেও দাহ কৰিবলৈ মানুহ নাই আগতে আমাৰ গাঁওবিলাকত কি এজন মানুহ যদি ঢুকায় সেই মানুহজন ঢুকোৱাৰ লগে লগে গোটেই গাঁওখনৰ মানুহে গৈ তাক কি কৰে উৰি খাই পৰে আৰু এটা সেই মানুহজনক শ্মশানলৈকে নিবৰ কাৰণে প্ৰত্যেকজন প্ৰত্যেক পৰিয়ালৰে এজন দুজন মানুহে গৈ সহযোগ কৰে যেন এটা ভাল এটা ব্যৱস্থা এটা যে সেইজনক সহযোগ কৰি ভাল পাইছে গতিকে তেতিয়া দাহ কৰাৰ কথাটো কাৰণে এজন সংস্কাৰ কৰিবৰ কাৰণে বা শ্মশানত নিবৰ কাৰণে কোনো অসুবিধা নাছিল সকলোবিলাক যায় যদি শুনে ঘৰৰ মানে গাঁওখনৰ ইমূৰত যদি শুনে যে ইমূৰৰ অমুক মানুহজন ঢুকাইছে সেই মূৰৰ মানুহজন তেতিয়া লগে লগে কি কৰিব তালৈকে গুচি গৈ তাতে সহযোগ কৰিব কিন্তু এতিয়া এনেকুৱা হ'ল এই যে অট্টালিকা হ'ল পজা ঘৰ গুচি তাতে বহুত মানুহ একেলগে থাকিল কিন্তু যিদিনাখন যদি হঠাৎ যদি এজন মানুহ ঢুকাই যায় সেই মানুহজনক সংস্কাৰ কৰিবৰ কাৰণে তাত মানুহ নাই তাৰমানে মানুহখিনি এনেকুৱা ব্যস্ততা হ'ল যে কাষৰ বিল্ডিঙৰ বা কাষৰ ৰুমৰ মানুহজনৰো মোক ঘৰত যদি কেতিয়াবা কোনোবাই গৈ সেই সংস্কাৰ কৰিবৰ কাৰণে নিবৰ কাৰণে তেওঁৰ সময় নাই শুনিছে তেওঁ গুচি গৈছে তেওঁৰ কাম এই আত্মীয়তাটো কি ধৰণে নোহোৱা হৈ গৈছে হয় যুগৰ পৰিৱৰ্তনৰ লগে লগে চব কথাই পৰিৱৰ্তন হৈ যায় সময়ৰ পৰিৱৰ্তনৰ লগে লগে চব কথাই আমাৰ পৰিৱৰ্তন হৈ যায় কিন্তু এই পৰিৱৰ্তনটো কি হৈছে এতিয়া বৰ্তমান মানৱীয় পৰিৱৰ্তন যিটো মানৱতাৰো পৰিৱৰ্তন হৈছে এই কথাটো তেওঁ কৈছে যে আমাৰ যি মানৱতা আছিল আমাৰ যি আত্মীয়তা আছিল সেই আত্মীয়তাবিলাকো যেন আমাৰ পৰা কি হৈ গৈছে নোহোৱা হৈ গ'ল সুন্দৰ ঘৰ হ'ল ঘৰবিলাকত সুন্দৰ বস্তুৰে ভৰি পৰিল আগতে যদি বাঁহৰ চাঙত আছিল কাঠৰ খাটত আছিল এতিয়া হয়তো সুন্দৰ সুন্দৰ পালেঙত থকা হ'ল আগতে খোৱা বস্তুবিলাক আমাৰ ৰান্ধনি ঘৰত যদি জুই জ্বলাইছিল এতিয়া গেছৰ হ'ল ৰান্ধনি ঘৰৰ যেতিয়া আগৰ ব্যৱস্থা আছিল এতিয়া সেই ৰান্ধনি ঘৰৰ ব্যৱস্থাটো আমাৰ সলনি হ'ল এতিয়া সুন্দৰ ৰান্ধনি ঘৰ টাইলছ লগাইছে গ্ৰেনাইট লগাইছে গতিকে এই পৰিৱেশটো যিটো আগতে আমাৰ গাঁৱত কিছু জুই ফুৱাই ফুৱাই ভাত বনাইছিলে এঘৰত যদি জুই ফুৱাই ভাত বনায় তেতিয়াহ'লে ওচৰৰ মানুহবোৰে আহি কিনো বনাইছে বুলি আহি খাইছিলে তোমালোকে হয়তো সেই পৰিৱেশটো পাইছানে নে নাই আমি নাজানো আমি সেই পৰিৱেশটো পাইছিলোঁ গাঁওখনত যে বোলে খুৰী কিনো বনাইছা বোলে বৌ কিনো বনাইছা বুলি সিঘৰৰ ভাতৰ জুতি সিঘৰে বাহিৰ এনেকৈ ধৰণে লৈছিল এই তেতিয়া জুইশালত থকা অৱস্থাতে তেতিয়া আমাৰ গেছ আহিল গেছৰ সুন্দৰ ধৰণে আমাৰ পাক ঘৰে আহিল পানীটো আগতে হয়তো ক'ৰ পৰা আনিবলগীয়া আছিল পুখুৰীৰ পৰা আনিবলগীয়া আছিল বা নদীৰ পৰা আনিবলগীয়া আছিল এতিয়া পাকঘৰতেই পানী পৰা হ'ল কিমান সুবিধা হৈ গ'ল অত্যাধুনিক কিমান সুবিধা হৈ গ'ল আৰু তাৰোপৰিতো বিভিন্ন ধৰণৰ ব্যৱস্থা হ'ল এতিয়া আগতে বস্তু নষ্ট হ'ব বুলি বাহিৰতে এইবিলাক কৰিছিল
Aji kali fee jeda lo deh. Nanti niat kau kemana itu? Agar teh kisiman mitai, kemal kayak agar pas atas pala, ini idli bunwa, dosa bunwa, ini kip bunwa, mana? Ini kota bilang kih, ini kota bilang agar teh kiasin. Amar nasi lah agar teh. Ini aji kali he bilang korak korak. Ini ohen kiban, nutun nutun di bilang niki, mana rondon hamudri bunwa, banyak contoh pasi olah mau aja. Ini tuh malah ruti kabur karena atau beli kabur karena agar teh mana teh kiki kurisin. Jadi ini buat dunia ke beli beli asin. Atau tuh mai lewat itu. Aji kali atau bilang korano. Mana ruti atau tuh beli di korban kanu, mana contoh lah. Mana suvi dhar mana heh gue itu. Kapur fara itu berbosta sila kota amar di dalam alna asal. Aji kali heh alna amar itu apply gol bilah bot, mumba bot. Ucap dini donor alna ya heh thay dolah. Ini gue tuh kota bilah heh. Agar tuh bisa ni mana tuh amar hakar gue sih. Goran dina. Ini dunia ke fenkon di sih, fenkon di fenkon lo guys. Aku kisi mana koi sih, jadi aku kan kono tuh biasa nonton kita yang ada, isi lo guys sih, jadi isi lo gua karena tuh aru bisi, hal lagi sih. Jadi, ini gue bilang kota amar, kemana nanya bari bisi, bari bari gue enak gak sih, jadi kemas kon mana bohot, ini jadi kami payah sih, jadi kami pas bilang kota payah sih, kota ya. Jadi bikin aru posisi dia, manusia unnoti pura unnoti mana thapole ke dunia sih, kemana nanya. Mau kali ini puluh itu malu kau ya tak kelas aku isu, jadi Pakai kolom orang pura ahiyah hiki hul, jadi tiap kolom orang dua karena apa? Kagus dulu dua karena apa? Karena manusia itu manusia kita itu morong, ini morong tuh agak dua hal itu konon teh kuji kuah itu kita asli dari mikau, ya kalau hoi itu kuah berbosta asli, ini berbosta tuh kintu itu ya, semua hal, ini kota tuh kayak kopi ya bosnya, jadi muri lah, cuma langsung kota, manusia itu mau jadi kayak manusia, gue berharap gue ini boleh. Sosan itu ke niat karena mau gaji berapa boleh ni boleh itu, ani itu gaji mau berapa itu, sosan itu gue mau kiki boleh itu, kuli kini itu, kuli kini kuli ni boleh itu, tato mau manusia itu boleh itu kuli boleh karena, enak kan dhono gutei kota bila, aku tadi kisah, jadi manusia itu juga sih gutei gawat mana doh gue, gue sih, koror ya bah, ikoror bah, bah ikoror bah, kuli ani sih, gue itu sih apa kalau kau itu gue sih, kuli itu manusia khaskar gue sih, di bila ni ke potte hormon. Jadi niti niom asa, he niti niom mereka tuh ekam bilah, polis ya. Kata anandor polis yang kata aja. Manusia itu manusia dan moral karena duk polis, he dukor malu tuh kata kia sih, anandor asa. Kia anandor asa, jadi kami manusia no khutkar kau, bah manusia no kami kawal itu. Jadi kami manusia no khutkar kau, bah kawal itu, jadi sorba jatuh karena jadi kami agbora itu, ino kami fakulnya milih kau itu. Kalau he polis yang tuh dia, mau apa, he kata tuh ya, kau biaya tuh polis. Jokor kuali itu kak punya sini pak. Ini sebilang kalau bawa tokat loh biasa tuh bisa untuk kita kopi. Jadi hat mau lihat korat pusat tiga orang jadi manusia, hati korat jadi manusia. Potte korat apa isi entah jadi mau ikan agak dong gue tiba baru. Hei karena sih untuk ini bidang manusia nih, kau sih jadi untuk jokor loh kau tidak nabi sih. Jadi sih untuk orang manusia betul betul kata tuh semua abis. Ini bidang manusia nih, ini manusia nih, ini kopi kata kini kau sih. Ini beli kau hat mau lihat korat bisa untuk kemari. Manusia nor, tamu nara kau boleh kita baca apa? Karena manusia nih monor itu khed, monor itu obiman gitu. Hei obiman tuh dia berpakaian kuele, ada pakaian kuele bijak lagi kemari. Ini manusia kita apa nih? Agak tak kiri nasi leh, tiba kiri. Boleh duduk tuh. Jadi ini dia duduk lah. Tumal kaji bukunya sah. Tumal kaji kaya tak mau tuh hati hutur busi jawab. Hoba hati je, ini tipi kono jibla leh duduk tuh, aru kecil kalau nih hujung. Aji tu malukai E class tu kiki goisha, kapur experience tu goisha. Mau aku ya so tu malukai kuniya sa. Enak gua di neta hi bo, jitu di neta ni ke hoy tu, iya deh kono class kisah nata kibo. Iya deh, project tu rasa deh gua tu E class bila, suli thaki bo, sab mana satu satu bila ke sabo lagi bo, tarbra lihi bo lagi bo. Kena gua hamoy hoy tu ya tak hamoy, amar ahiya sa hoy tu jauparan kaji bila bate bila goisha, kisi man mana amar iya tu. Guaji bayi dapat mana enuka donor berpesta masih kita total enuka donor berpesta mahu sih. Kau lihat tu malam ni hijau dia ekspedisi untuk bahar itu kota hasil. Ini kota bila bo, kita hamba tu malam kalau kena kiri bo. Ini kopi jatuh orang istana dekat dia kuat istana. Kita kah ini boleh boleh. Tu malam kau kita hamba tu ekspedisi untuk bersor boleh hot. Kapa kau boleh pergi bah? Jadi amal di nasi itu enuka hasil. Aami mati kulit dihisilu. Tumal kau mati kulit itu kalau tumal kau Haji kau tajam apa? Tumal kau kibar kahijan mati kulit ni kibosku, kenapa bosku? Kenapa donor apa? Tumal kau tu mati kulit tu kau ni lirik bodi kaya apa?
এতি আমি কলপাতত লিখিছিল কলপাতত লিখিছিল আমি হদাই দিব লাগিছিল কলপাতত লিখাৰ লগে লগে কলপাতৰ জিবলাত নেকি ভাগ আছে হেয়া ৰেখাৰ কাম কৰিছিল ধুনিয়াকে আখৰ বিলাক আমি পাখি কলমতে ধুনিয়াকে বা বাহৰ কলমতে লিখিছিল যে সেই ৰেখা বিলাক ৰেখা ৰেখা আমাৰ লিখি গলো এতিয়া আজি কলপাতৰ ধাৰণা যদি আমি যদি তোমালোকক কওঁ যে আমি কলপাতত লিখিছিল তোমালোকে সাধু কথাৰ নিচিনা হ'ব আৰু তোমালোকৰ সময়ত এতিয়া কলপাতত লিখাই দিনু নাই এই যিটো যুগ এই যুগটোত যদি কলপাতত যদি লিখি থাকা তেতিয়াহ'লে নহ'ব এতিয়া প্ৰতিযোগিতাৰ যুগ এটা আহিছে এই প্ৰতিযোগিতাৰ যুগত আমি বিভিন্ন ধৰণে আগবাঢ়ি যাব লাগিব কিন্তু তাৰ মাজতো কবিয়ে কৈছে যে মানৱতা কেতিয়াও আচলতে ধ্বংস হ'ব নালাগিছিল কিন্তু আমি আগবাঢ়ি গ'লো আমাৰ উত্তৰণটো এটা অতি বিস্ময়কৰ উত্তৰণ হৈছে কিন্তু আমাৰ মানৱতা যেন নোহোৱা হৈ গৈছে তাকে তেওঁ এই কবিতাটোত প্ৰকাশ কৰিছে এই কংকিতৰ হাবিখনত তেওঁ বিচাৰি আৰু নাপালোঁ কংকিতৰ হাবি বুলি কিয় কৈছে কংকিত মানে হ'ল লোহা শিল বালি এইবিলাকে দি বনোৱা ঘৰ কি বোলে কংকিত বুলি কয় মানে তাতে চিমেণ্ট থাকে লোহা থাকে শিল থাকে বালি থাকে এয়া কংকিত আগতে এইখনে ধৰাই আমাৰ উদাহৰণ হিচাপে ধৰি লওঁ এই ঠাইখনত আগতে হাবি জংঘল আছিল পথাৰ আছিল তোমালোকে যদি গাঁৱলৈকে যোৱা আগতে ভাবাচোন বাৰু যদি কেতিয়াবা গাঁৱলৈকে গৈছা তোমালোকে চহৰৰ পৰা যদি গাঁৱলৈকে গৈছা ভাবা গোটেই ধাননি পথাৰ আছিলনে কিমান ধুনীয়া লাগে ধাননি পথাৰ বাৰিষা সময়ত তাৰপিছত কাটিবৰ সময়ত যেতিয়া ধানবিলাক সোণালী হৈ আহে যেতিয়া মানে এইটো আঘোণ মাহত বা পুহ মাহত ইমান ধুনীয়া লাগে কিন্তু আজি কি হ'ল সেই ধাননি পথাৰবিলাকত ধুনীয়া ধুনীয়া অট্টালিকা হ'ল তাৰমানে প্ৰকৃতিৰ সেই সেউজীয়া পৰিৱেশটো বা সেই পৰিৱেশটো নোহোৱা হ'ল গছ গছনিবিলাক কাটি উঠি আমি তাতে কি বনালোঁ সেইখন আছিল আগতে গছ গছনিৰ জংঘল বা হাবি আছিল আমি এতিয়া তাতে কিছুমান কংকৃতৰ হাবি বনালোঁ কংকৃতৰ হাবি মানে একটি অট্টালিকা অট্টালিকা তোমালোকে যেতিয়া কি ভিডিঅ' খুলি দিবা তেতিয়া দিল্লী মুম্বাই আমেৰিকা ৱাশ্বিংটন কিবা এনেকুৱা ধৰণৰ ডাঙৰ চিটিবিলাক চাবাচোন কেৱল ঘৰে ঘৰ ঘৰে ঘৰ গুৱাহাটীখন তুমি কেতিয়াবা গ'লে চাবা কেতিয়াবা গুৱাহাটীত যদি তোমালোকে যোৱা নীলাচল পাহাৰত যদি ভুৱনেশ্বৰী মন্দিৰৰ পৰা সন্ধিয়া সময়ত চাবলৈ গোটেই গুৱাহাটীখনত তুমি চাবা কেনেকুৱা ধৰণৰ এখন কংকৃত কিন্তু এটা সময়ত সেই গুৱাহাটীখনৰ যিটো প্ৰাকৃতিক পৰিৱেশ আছিল আজি সেই প্ৰাকৃতিক পৰিৱেশটো যেন নোহোৱা হৈ গৈছে এটা কংকৃতৰ হাবি হৈছে এখন যেন অট্টালিকা হৈ গৈছে গতিকে এই যে যুগৰ পৰিৱৰ্তন সময়ৰ পৰিৱৰ্তন তাকে কৈছে কংকৃতৰ হাবিখনত তেওঁ বিচাৰি নাপালোঁ তাৰমানে তেওঁক বিচাৰি নাপালোঁ মানে এনেকুৱা হৈছে আমিও যেন কংকৃতৰ হাবিৰ মাজত হেৰাই যাম আমি যিটো পৰিৱেশ হৈছে তাত যেন আমিও হেৰাই যাম যি পৰিৱেশ হৈছে আগৰ সেই মাজত আমি ইজনে সিজনক যেন এটা সময়ত গৈ কি হ'ব বিচাৰি নাপাওঁ আজি ধৰা তোমাৰ ঘৰলৈকে মই গৈছোঁ তোমাক মাতিছে তোমাক আহিছা মই গৈছোঁ ইজনে সিজনক সহজতে লগ পাইছোঁ কিন্তু এনেকুৱা ধৰণে কংকৃতৰে হ'ল এতিয়া ধৰা এটা সাতমহলা অট্টালিকাত যদি তাতে বিভিন্ন ধৰণৰ ৰুমত থাকে মই গৈ বিচাৰি পাম নেকি বাৰু কোনোবাই যদি নেদেখে গতিকে মোৰ আপোন মানুহজনকো মই বিচাৰি নোপোৱা হ'ব বিজ্ঞান আৰু প্ৰযুক্তিৰে আমাৰ দেশৰ যিবিলাক উন্নতি হ'ল মানুহৰ উন্নতি হ'ল ধন দৌলত হ'ল শিক্ষা দীক্ষা হ'ল জ্ঞান গৰিমা হ'ল কিন্তু মই আপোন মানুহজনক কিন্তু হেৰুৱাব লগা হ'ল সেইকাৰণে কৈছে তেওঁ দুটা দৃশ্যত ভাগ কৰি গৈছে যে এই দৃশ্যটো কি আছিল আৰু বৰ্তমানৰ দৃশ্যটো কি হ'ল বৰ অশান্তিৰে উভতি আহিল তাৰমানে তেওঁ শেষত কৈছে যে যিটো পৰিৱেশ পালোঁ সেইটোত বৰ অশান্তি পালে কিহৰ কাৰণে তেওঁ অশান্তি পাইছে যে মানৱতাৰ যেন ধ্বংস হৈ গ'ল মানুহে যেন আমি আপোন মানুহে ইজনে সিজনক চিনি নোপোৱা হ'ল এই কথাখিনিকে তেওঁ কৈছে ইয়াতে বৰ অশান্তিৰে গোটেই দৃশ্যান্তৰ কবিতাটোত গতিকে তোমালোক বুজি পালা নাই এতিয়া কিবা অসুবিধা আছে নেকি তোমালোকতো দেৰিকৈ আহিলে বাৰু আৰু এই কবিতাটোৰ লগে লগে ইয়াতে সৰু সৰু কুৱেশ্যন দিব এইটোত বৰ দীঘলীয়া কুৱেশ্যন নহয় আৰু ব্যাখ্যা দিব এইবিলাক ধুনীয়াকৈ পঢ়িব লাগিব এইবিলাক এতিয়া তোমালোকে কাকিনী তামোল বুলি কৈছে কুকুৰি কণা বুলি কৈছে কুবেৰ বুলি কৈছে এতিয়া কাকিনী তামোল মই ক'লোঁ নহয় আগফাল যদি আগত যদি কাকিনী তামোল থাকে তেতিয়া মানুহৰ ঘৰখন কিমান সৌন্দৰ্য হৈছে তাৰমানে কি বুলি কয় এইখন এখন অতি পুৰণি ঘৰ মোৰ ঘৰৰ সন্মুখত যদি দুডাল কাকিনী তামোল থাকে তেতিয়া মানুহে বুজিব যে এইখন ঘৰ তেতিয়াৰ নহয় বহু বছৰ আগৰ ঘৰ কাৰণ এডাল তামোল কাকিনী তামোল হ'ব লাগিলে এই যে ওপৰলৈকে আকাশলম্বী হ'ব লাগিলে কিমান বছৰ লাগিব গতিকে মোৰ ঘৰখনৰ কাকিনী তামোল জোপাই মোক মানে ক'ব যে এই ঘৰখন কিমান পুৰণি সেই কথাটোৰ কাৰণে তেওঁ এইটো তুলনাটো কৰিছে
itu konkitor kore ini udah hobo he. Jadi ebar bunuar pisot konkitor kore rong tuh halai tadi gua bayi bo, rong halai tadi gua bayi bo. Kintu ini kota tuh dari kiman bosor ya kore ini kota tuh. Tapi kintu jadi dikhana sake itu nopo. Jadi ke pertama puri bekor, hampotik puri bekor, kata zono jibonor, kamu dunia tak kopi teh tadi kisah. Aro ini kopi teh tuh antara lo kota ini jadi cuma kita hal dulu kalau tikora, tiap hal তোমালকে নিজকে এজন এই পরিবেশৰ লগত মিলাই তোমালোকৰ এই ভৱিষ্যত যেতিয়া পাবা এই ভৱিষ্যতত কি কৰিব লাগিব সেই কথাটো ঠিক কৰিব পাৰিবা হ'ব নহয়